নমস্কাৰ মৰমৰ ছাত্ৰ-ছাত্ৰীসকল তোমালোক সকলোকে ষ্টাডি কৰ্ণা আসামৰ আন এটা ভিডিঅ'লৈ স্বাগতম জনাইছো আজিৰ এই ভিডিঅ'টিত আমি ক্লাছ 9 ৰ ইংলিছ টেক্সট বুকৰ এ লিজেণ্ড অফ দ্য নৰ্থলেণ্ড নামৰ কবিতাটো আলোচনা কৰিম তো যদিহে তুমি এই চেনেলটোলৈ পোনপ্ৰথমবাৰ আহিছা তেন্তে চেনেলটো সাবস্ক্ৰাইব কৰি লবা আৰু কাষতে থকা বেল আইকনটো প্ৰেছ কৰি দিবা যাতে এনে ধৰণৰ ভিডিঅ'সমূহৰ নটিফিকেশ্যন সময়মতে পোৱা তেন্তে আজি আমি এ লিজেণ্ড অফ দ্য নৰ্থলেণ্ড নামৰ কবিতাটো আলোচনা কৰো তো ইয়াতে এ লিজেণ্ড অফ দ্য নৰ্থলেণ্ড মানে নৰ্থলেণ্ডৰ এটা কাহিনী এ লিজেণ্ড বুলি ক'লে আসলতে পৌৰাণিক কাহিনী বুজায় যিটো কাহিনী হসা বুলি ধৰি লোৱা হয় কিন্তু প্ৰকৃতপক্ষত হেতু হসা নে মিছা তাৰ কোনো প্ৰমাণ নাথাকে গতিকে লিজেণ্ড মানে কাহিনী আৰু ঠিক আছে এটা পৌৰাণিক কাহিনী এতিয়া ইয়াতে চোৱা কবিতাটো আমি পঢ়িবলৈ যোৱাৰ আগতে ইয়াতে কি দিছে চোৱা দিস poem narrates the legend of an old lady who angered Saint Peter because of her greed. So, this is kobita. This poem narrates the legend of an old lady. This kobita tut egoraki boyokhosto mohilar kotha dise ki buli koise who angered Saint Peter. Jigoraki Saint Peterok khong tulaisile because of her greed. Tekhetor greedor karone lubhor কারণে গটিকে আমি এটা যেটো কবিতা পঢ়িম এই কবিতাটো কিহৰ বিষয়ে বৰ্ণনা কৰিছে বুলি কৈছে এগৰাকী মহিলা যি গৰাকী মহিলাই তেখেতৰ লোভৰ বাবে সেইন্ট পিটাৰক খং তুলাইছিলে সন্ত পিটাৰক এতিয়া এই যেটো আমি কবিতা পঢ়িবলৈ গৈ আছো এ লিজেণ্ড অফ দ্য নৰ্থলেণ্ড এই কবিতাটো এটা বেলাড হয় ঠিক আছে আৰু বেলাড মানেনো কি আমি প্ৰথমে সেইখিনি চাই লওঁ এই কবিতাটোতে ধুনিয়াকৈ দিয়া আছে বেলাডৰ অৰ্থ বেলাড মানে কি গতিকে আমি হেতু চাই লম আৰু কবিতাটোৰ কবি হৈছে ফিবি কেৰি ইয়াতে PHOEBE এটো O টু যে এটো সাইলেন্ট লেটাৰ হয় গতিকে এটো ফিবি কেৰি বুলি পঢ়ে ঠিক আছে এতিয়া চাবা এই বক্সৰ ভিতৰত কি দিছে এ বেলাড ইজ এ সং এটা পঢ়িছে চাবা এ বেলাড ইজ এ সং নেৰেটিং এ ষ্টৰী ইন শৰ্ট ষ্টেঞ্জাস তো বেলাড মানে হৈছে এটা গান বা এটা কবিতা যত narrating a story in short stanzas suti stanzas istobokot eta kahini bornona kore ballads are a part of folk culture or popular culture and are passed on orally from one generation to the next to yata koise je ballads are part of a folk culture or popular culture ei jibilakhet ballad hoy ei ballad bur folk culture ta mane luko সংস্কৃতি আৰু পপুলাৰ কালচাৰ যিবিলাক আমাৰ জনপ্ৰিয় সংস্কৃতি এই সংস্কৃতিৰ এটা অংগ হয় পাৰ্ট হয় আর পাসড অন অৰেলি ফ্ৰম ওয়ান জেনাৰেশন টু দা নেক্সট আৰু এই যিবিলাকত বেলাড হয় বা এই যিবিলাকত কাহিনী হয় বেলাড মানে গম পালে কাহিনী হয় গতিকে এই কাহিনীবিলাকত অৰেলি হয় অৰেলি মানে মৌখিকভাৱে এটা জেনাৰেশনৰ পৰা এটা জেনাৰেশনলৈ গৈ থাকে তাৰমানে আজি মই তোমাক কলো কাইলে তুমি বেলেগ কাৰবা কলা তোমাৰ লৰাছলি আকৌ কাৰবা কলে তেনেকে তাৰমানে জেনাৰেশন টু জেনাৰেশন তেনেকে এই কাহিনীবোৰ চলি গৈ থাকে এ লিজেণ্ড অফ দ্য নৰ্থলেণ্ড ইজ এ বেলাড আৰু আমি এতিয়া যেটো পঢ়িবলৈ গৈ আছো এ লিজেণ্ড অফ দ্য নৰ্থলেণ্ড এটো এটা হৈছে বেলাড গতিকে আমি ইয়াত এটা ধুনিয়া কাহিনী পাম এতিয়া তোমালোকে আমি আকৌ আগলৈ ঘুৰি যাবলৈ লাইছো কবিতাটো এবাৰ চাম চাই যাবা তোমালোকে away in the Northland where the hours of the day are few and the nights are so long in winter that they cannot sleep them through. তো ইয়াতে কৈছে যে away in the Northland away বুলি তাৰ মানে ইয়াত দূৰ কথা কৈছে বহু দূৰ যেহেতু নৰ্থলেণ্ড আমাৰ ভাৰতবৰ্ষৰ পৰা বহু দূৰত গতিকে হেতু কাৰণে হুদুৰ নৰ্থলেণ্ডত where the hours of the day are few দিনটো ছুটি হয় hours of the day are few তাৰ মানে দিনটো ছুটি হয় নৰ্থলেণ্ডত দিনবোৰ কি হয় ছুটি হয় and the nights are so long in winter আৰু উইন্টাৰ সিজনত ঠাণ্ডা সময়ত কি হয় ঠাণ্ডা দিনত তাৰ ৰাতিবোৰ খুব দীঘল হয় that they cannot sleep them through আৰু সেই কাৰণে হিহতে গুটেই ৰাতিটো শুই পাৰ কৰাব নোৱাৰে শুব নোৱাৰে গুটেই ৰাতিটো ডে মানে সেই নৰ্থলেণ্ডৰ বাসিন্দাসকলৰ কথা কৈছে গতিকে আমি প্ৰথম যেটো ষ্টেঞ্জা সেই ষ্টেঞ্জাটো পালো যে হুদুৰ নৰ্থলেণ্ডত তাত কি হয় দিনবিলাকত ছুটি হয় আৰু ৰাতিবিলাকত দীঘল হয় কেতিয়া হয় উইন্টাৰ সিজনত আৰু সেই কাৰণে ৰাতিবিলাকত বহুত দীঘল হোৱাৰ কাৰণে মানুহবিলাকে গুটেই ৰাতিটো শুব নোৱাৰে ঠিক আছে তাৰ পিছত নেক্সট ষ্টেঞ্জাটো চাবা where they harness the swift reindeer to the sledges when it snows and the children look like bears' cubs in their funny furry clothes
ইয়াতে কৈছে যে where they harness the swift reindeer to the sledges when it snows আৰু যেতিয়া বৰফ খহে তাত যেতিয়া বৰফ পৰে তেতিয়া কি হয় সিহঁতে মানে সেই নৰ্থলেণ্ডৰ বাসিন্দাসকলৰ কথা কৈছে where they harness the swift reindeer আৰু এই যিবিলাক reindeer হয় যিবিলাক মেৰু অঞ্চলত থকা জন্তু বা এটো বগলা হৰিণ বুলি ক'ব পাৰি সেইবিলাকত কি কয় সিহঁতে harness কৰে harness মানে বান্ধি লয় ৰছিৰে বান্ধি লয় swift reindeer তাৰ মানে সিহঁতে খুব বেগী কৈ যাব পাৰে swift বুলি ক'লে খুব বেগা বেগী কৈ যাব পাৰে গটিকে সেই reindeer বুৰক কি কৰে ৰছি লগাই দি মানে স্লেজৰ লগত বান্ধি লয় স্লেজ মানে গম পাইছা নহয় সিহঁতৰ গাড়ী যি মেৰু অঞ্চলত যে চলে বৰফৰ ঠাইত যে স্লেজ গাড়ী চলে তো সেই গাড়ীৰ লগত কি কৰে সিহঁতে স্লেজখনৰ লগত সেই জন্তুবোৰৰ লগত ৰছিয়ে বান্ধি লয় and the children look like bears cubs in their funny furry clothes আৰু তাৰ যিবিলাক children হয় সৰু সৰু ল'ৰা ছোৱালী হয় সেই সৰু সৰু ল'ৰা ছোৱালীবিলাক যেহেতু তাত বৰফ পৰে বৰফ পৰণতে বহুত ঠাণ্ডা হয় গতিকে সিহঁতেটো সোৱেটাৰ পিন্ধিব লগা আৰু সেই সোৱেটাৰবিলাক খুব ফাৰি হয় খুব নুম লগা নিচিনা হয় খুব নুমাল আৰু সিহঁতক দেখিবলৈ যথেষ্ট অকমান ফানি লাগে ধেমেলিয়া লাগে কাৰণ সিহঁতক সেই নুমাল যেহেতু কাপোৰ গুটেই সিহঁতে দেহটো ঢাকি লৈ পিনি গুটেই সেই নুমাল সোৱেটাৰবোৰ পিন্ধি থাকে গতিকে সিহঁতক বিয়েৰ পোৱালিগত লাগে কি বুলি কয় ভালুকৰ পোৱালিগতে লাগে গতিকে সিহঁতক দেখিবলৈ খুব ধেমেলিয়া যেন লাগে বুলি কৈছে ঠিক আছে তাৰ পিছত আমি 3 নম্বৰ ষ্টেঞ্জাৰ লৈ গৈছো they tell them a curious story I don't believe this true and yet you may learn a lesson if I tell the tale to you তো ইয়াত কৈছে যে they tell them a curious story they মানে ইয়াতে এই নৰ্থলেণ্ডৰ লোকৰ কথা কৈছে tell them মানে সিহঁতৰ ল'ৰা ছোৱালী যিবিলাক নৰ্থলেণ্ডৰ লোক হয় সেই তেওঁলোকৰ সৰু সৰু ল'ৰা ছোৱালী বিলাকক them বুলি কৈছে ইয়াতে they tell them a curious story সিহঁতে কি কয় তেওঁলোকৰ ল'ৰা ছোৱালীবোৰক এটা কাহিনী কয় I don't believe this true আৰু মই এটো কথা বিশ্বাস নকৰো যে এটো সঁচা বুলি মই বিশ্বাস নকৰো এটো কবিয়ে কৈছে দেই ফিবি কেৰিয়ে কৈছে যে I don't believe this true এটো যে সঁচা হেতু কিন্তু মই বিশ্বাস নকৰো and yet you may learn a lesson if I tell the tale to you কিন্তু তথাপিও মই যদি তোমালোকক যদি এই কাহিনীটো কওঁ তেনে হলে if I tell the tale to you এই কাহিনীটো বা এই সাধুটো TALE tell মানে সাধু বা কাহিনী যদি মই কাহিনীটো কওঁ কিন্তু তেতিয়া তোমালোকে এটা ইয়াৰ পৰা লেসন পাবা তোমালোকে ইয়াৰ পৰা এটা শিক্ষা পাবা তেনেকে বুলি কবিয়ে কৈছে এতিয়া সেই কাহিনীটোৱে ইয়াতে দিছে তোমালোকে চাই যাবা once when the good Saint Peter lived in the world below and walked about it preaching just as he did you know তো ইয়াৰে কৈছে যে once when the good Saint Peter lived in the world below তো এক সময়ৰ কথা যেতিয়া Saint Peter সন্ত পিটাৰে আমাৰ পৃথিৱীত বাস কৰিছিলে বা আমাৰ world below আমাৰ পৃথিৱীত আছিল বাস কৰিছিলে and walked about it preaching just as he did you know আৰু তোমালোকে জানাই Saint Peter বুলি ক'লে যিজনে ধৰ্মবাণী প্ৰচাৰ কৰি ফুৰিছিলে এজন যীশু খ্ৰীষ্টৰ এজন disciples হয় তা মানে শিষ্য হয় গটিকে তেখেতে ধৰ্মবাণী প্ৰচাৰ কৰি ফুৰিছিলে গটিকে হেকাৰণে Saint Peter বুলি ক'লে আমি জানো হেজন লোক গটিকে হেজনে কি কৰিছিলে and walk about preaching just as he did you know আমি জনাৰ দৰে তেখেতে যেটো কাম কৰি ফুৰে প্ৰিচিং কৰি ফুৰে ধৰ্মবাণী প্ৰচাৰ কৰি ফুৰে তেখেতে সেই ধৰ্মবাণী প্ৰচাৰ কৰি ঘূৰি ফুৰিছিলে he came to the door of a cottage in traveling round the earth where a little woman was making cakes and baking them on the hearth he came to the door of a cottage আৰু তাৰ পিছত কি হ'ল তেখেতে in traveling round the earth গুটেই পৃথিৱীখন ঘূৰিলৈ গুটেই ঠাই ঘূৰিলে গুটেই দিনটো ঘূৰিলৈ পিনি কি কৰিলে তেখেতে এটা জুপুৰি ঘৰৰ দৰজা মুখত আহিলে পিনি ৰলহি where a little woman was making cakes যত এগৰাকী সৰু তিৰুতাই এটা ইয়াতে little woman বুলি কৈছে আমি প্ৰথম ষ্টৰীটো আৰম্ভণিতে পাইছিলো যে এগৰাকী বৃদ্ধা মহিলা বুলি গটিকে ইয়াত লিটল শব্দটো আসলতে ছুটি চাপৰ মহিলা বুজাইছে মানুহগৰাকী বৰ উখ নাছিলে একেবাৰে ছুটি চাপৰ হয় কিন্তু বয়সস্থ হয় কিন্তু ছুটি চাপৰ হয় ঠিক আছে where a little woman was making cakes যত সেই যেটো কটেজটো কথা কৈছে যেটো জুপুৰি ঘৰ কথা কৈছে সেই ঘৰটোৰ ভিতৰত এগৰাকী মহিলা কি কৰি আছিল বুলি কৈছে কেক বনাই আছিল and baking them on the hearth আৰু সেই কেকবোৰ বনাইলে পিনি কি কৰিছিল জুহালত হেকি আছিল তাৰ মানে জুহালত বনাই আছে আৰু hearth মানে জুহাল আৰু বেকিং মানে আসলতে হেকা বুজায় দেই এটা তাত মানে জুহালত তেখেতে সেই কেকবোৰ বনাই আছিল and being faint with fasting for the day was almost done he asked her from her store of cakes to give him a single one
তাৰপিছত কি কৈছে ইয়াতে এণ্ড বিং ফেইণ্ট উইথ ফাষ্টিং আৰু যিহেতু তেখেতে ফাষ্টিঙত আছিলে লঘুনে ভোকে আছিলে নোখোৱাকৈ অনাহাৰে আছিলে গতিকে তেখেত যথেষ্ট ফেইণ্ট হৈ গৈছিলে দুৰ্বল হৈ গৈছিলে গোটেই দিনটো তেখেতে নোখোৱা নোবোৱাকৈ ইমান ঘূৰি ফুৰিছে ধৰ্ম প্ৰচাৰ কৰি গতিকে অভিয়াছলি তেখেত দুৰ্বল হৈ পৰিব গতিকে কি হৈছে যে তেখেত লঘুনে থাকিলেও দুৰ্বল হৈ থকাৰ কাৰণে ফৰ দ্য ডেইজ ৱাজ অলমষ্ট ডান আৰু দিনটো প্ৰায় শেষ হৈছিলে তাৰমানে ৰাতি হওঁ হওঁ অৱস্থা গোটেই দিনটো তেখেতে ঘূৰিলে হি আস্ক হাৰ ফ্ৰম হাৰ ষ্ট'ৰ অফ কেকছ টু গিভ হিম এ ছিংগল ওৱান আৰু সেইকাৰণে কি ক'লে তেখেতৰ ষ্ট'ৰ অফ কেকছ তাৰমানে কেকছৰ বহুত কেকছ বনাই থোৱা আছিলে ষ্ট'ৰ মানে দোকানো হয় কিন্তু ইয়াত দোকান বুজোৱা নাই আচলতে বহুত সঞ্চয় কৰি থোৱা আছিলে বহুত এগালমান কেক বনাই থৈছে আৰু সেই কেকখিনিৰ পৰা মাত্ৰ এটা কেক তেখেতে বিচাৰিলে যে মোক এটা কেক দিয়ক মোক ভোক লাগিছে তেনেকৈ বুলি ছেইণ্ট পিটাৰে সেই মহিলাগৰাকীক খুজিলে তাৰপিছত কি হ'ল চাবা so she made a very little cake but as it baking lay she looked at it and thought it seemed too large to give away তাৰপিছত যেতিয়া তেনেকৈ ছেইণ্ট পিটাৰে খুজিলে তেতিয়া কি কৰিলে সেই মহিলাগৰাকীয়ে so she made a very little cake সেইকাৰণে এটা একেবাৰে সৰু কেক এটা তেখেতে বনালে but as it baking lay কিন্তু যেতিয়া সেইটো বনাই মেলি লৈ পিনি যেতিয়া হৈ গ'ল সিজি হৈ যোৱাৰ পিছত তেখেতে চালে সেই মহিলাগৰাকীয়ে কিন্তু চাই লৈ পিনি তাত ভাবিলে যে এইটোতো বহুত ডাঙৰ হৈছে ইমান ডাঙৰ কেকটো মই এনেই দি দিব নোৱাৰোঁ তেনেকৈ বুলি নিদিলে ছেইণ্ট পিটাৰক নিদিলে এইটো কেকটো ডাঙৰ হ'ল বুলি therefore she needed another and still a smaller one but it looked when she turned it over as large as the first had done তাৰপিছত কি কৰিলে therefore she needed another সেইকাৰণে তেখেতে আকৌ আন এটা নিড কৰিলে নিডেড মানে ইয়াতে KNEADED নিডেড দেখিব পাইছা এই নিডেড মানে আমি যে আটা যে মঠু যে আটা পানী দিলে পিনি যে মঠু আটা মৰা বুলিও কয় সেই আটা মঠাটোক নিডেড বুলি কয় গতিকে কি কৰিলে সেই মহিলাগৰাকী আকৌ কেক এটা বনাবৰ কাৰণে অলপ সেইখিনি তাৰমানে যিখিনি ইনগ্ৰেডিয়েণ্ট লাগে কেক বনাবৰ কাৰণে সেইখিনি মঠিবলৈ আৰম্ভ কৰিলে এণ্ড ষ্টিল আই স্মলাৰ ওৱান আকৌ প্ৰথমবাৰ যিহেতু সৰুকৈ যে বনাইছিলে তাতকৈ আৰু সৰুকৈ তেখেতে এবাৰ বনাব ল'লে বাট ইট লুকড ৱেন শ্বি টাৰ্ণ ইট অভাৰ as large as the first had done কিন্তু যেতিয়া তেখেতে বনাই লৈ পিনি যেতিয়া লুটিয়াই দিলে কেকটো লুটিয়াই দিয়াৰ লগে লগে তেখেতে দেখিলে যে এইটো চোন ডাঙৰ হৈছে প্ৰথমটো যিমানটো প্ৰথম যে সৰুকৈ বনাইছিলে সেইটোতকৈ সেইটো সমানেই হ'লে বা নেক্সট টাইমত তেখেতে তাতকৈ সৰুকৈ বনাব বিচাৰিছিলে কিন্তু সেইটো সমান দেখা পালে গতিকে সেইবাৰো তেখেতে নিদিলে ছেইণ্ট পিটাৰক then she took a tiny scrap of dough and rolled it flat and baked it thin as a wafer but she couldn't part with that তাৰপিছত কি হ'ল ইয়াতে then she took a tiny scrap of dough তাৰপিছত তেখেতে কি কৰিলে আকৌ ডো মানে সেই আটা যে আমি মঠাৰ পিছত যিটো আটাৰ চপৰা যে হৈ থাকে সেইটো ডো বুলি কয় ঠিক আছে তো গতিকে সেই তেনেকৈ মঠি থোৱা ডোৰ পৰা এটা স্ক্ৰেপ ল'লে একেবাৰে অকণমানি স্মল এমাউণ্ট স্ক্ৰেপ মানে একেবাৰে অকণমান ল'লে আৰু লৈ পিনি কি কৰিলে ৰোল কৰি একদম একেবাৰে ৱেফাৰ তাৰমানে একেবাৰে পাতলা ৰুটি গতে একেবাৰে পাতলা কৰি পেলালে বাট সি কুডেণ্ট পাৰ্ট উইথ ডেট কিন্তু সেইটো তেখেতে যেতিয়া বনাই মেলি চালে সেইটোও তেখেতে ভাবিলে যে এইটো ডাঙৰ হৈছে গতিকে সেইটো তেখেতে নিদিলে যে এইটো ডাঙৰ হৈছে তাই মনতে ভাবিলে যে এইটো নিদিলে গতিকে তিনিবাৰ নিদিলে আৰু for she said my cakes that seem too small when I eat of them myself are yet too large to give away so she put them on the shelf আৰু তেখেতে যে নাই দিয়া কাৰণে তেখেতে কি কৈছে যে my cakes that seem too small when I eat of them myself মোৰ কেকবোৰ যেতিয়া মই নিজে খাওঁ তেতিয়া মই নিজে খাম না খুব সৰু পাওঁ কিন্তু আৰু yet to large it give away কিন্তু সেই একেটো কেককে মই খাওঁতে যিটো কেক সৰু যেন পাওঁ সেই একেটো কেককে যেতিয়া বেলেগক দিব লওঁ তেতিয়া কিন্তু মই দিওঁতে বৰ ডাঙৰ দেখা পাওঁ সেইটো বৰ ডাঙৰ যেন লাগে so she put them on the shelf আৰু সেইকাৰণে কি কৰিলে তেখেতে সেই কেককেইটা নিদিয়াকৈ কি কৰিলে তেখেতৰ যিটো চেল্ফ আছিলে আলমাৰী খাপত কেকবোৰ থৈ গৈছে আৰু তিনিটা বনাইছিলে নহয় এটাও নিদিলে ডাঙৰ বুলি ভাবিলে পিনি গতিকে খুব লোভিয়া আমিতো গম পাইছিলোঁ প্ৰথম ষ্টৰিটো আৰম্ভণিতে যে তেখেত লোভিয়া হয় গতিকে নাই দিয়া তাৰপিছত নেক্সট চাবা দেন গুড ছেইণ্ট পিটাৰ গ্ৰিউ এংগ্ৰি for he was hungry and faint and surely such a woman was enough to provoke a saint তাৰপিছত কি হ'ল then good Saint Peter grew angry for he was hungry and faint আৰু তাৰপিছত কি হ'ল ছেইণ্ট পিটাৰ খং উঠিবলৈ ধৰিলে যেহেতু তেখেত ভোকত আছিলে আৰু খুব দুৰ্বল হৈ আছিলে গতিকে অবভিয়াছলি তেখেতৰতো খং উঠিবই and surely such a woman was enough to provoke a saint আৰু নিশ্চিতভাৱে তেনেকুৱাখিনি কৰাৰ পাছত এজন ছেইণ্টক প্ৰভোক কৰাটো খং উঠোৱাটো এইটো স্বাভাৱিক কথা হয়নে নহয় and he said you are far too selfish to dwell in a human form
to have both food and shelter and fire to keep you warm. এবাৰ Saint Peter কৈছে দেই মহিলাগৰাকী কি বুলি কৈছে চাবা you are far too selfish to dwell in a human form. তুমি বহুত বেছি selfish হয় to dwell in a human form. তুমি মানুহ হিচাপে বাস কৰিবৰ কাৰণে ডুৱেল মানে বাস কৰা তুমি মানুহ হিচাপে জীয়াই থাকিবৰ বাবে তুমি মানুহ হিচাপে বাস কৰি থাকিবৰ কাৰণে তুমি যোগ্য নহয় তুমি বহুত বেছি selfish হয় to have both food and shelter and fire to keep you warm. আৰু তুমি মানুহ হিচাপে তুমি খাদ্য পাইছা বাসস্থান পাইছা আৰু আনকি এই ঠাণ্ডাত তুমি নিজৰ দেহটো গৰম কৰি ৰাখিবৰ কাৰণে জুই হালু পাইছা জুইকুৱাও পাইছা কিন্তু প্ৰকৃতপক্ষত তুমি সেই মানুহৰ গৰাকী হোৱা তোমাৰ যোগ্যই নাই তুমি বহুত selfish হয় স্বাৰ্থপৰ হয় বহুত বেছি স্বাৰ্থপৰ হয় তুমি গতিকে তোমাৰ মানুহ হোৱাৰ কোনো যোগ্যতাই নাই তুমি মানুহ হোৱাৰ কোনো গুণেই নাই তেনেকৈ বুলি Saint Peter সেই লেডি গৰাকীক ক'লে now you shall build as the birds do and shall get your scanty food by boring and boring and boring all day in the hard dry wood. তাৰপিছত কি বুলি ক'লে যে now you shall build as the birds do. এতিয়া তুমি চৰাই কৰা আগতে কৰিব লাগিব চৰাই যেনেকৈ বাঁহ সাজিবলৈ গুটি ঘুৰি ফুৰি লৈ পিনি কৰবা পৰা এখিলা পাত কিবা কিবি এটা দুটা আনি বহুত দিন লগাই ঠিক তেনেকৈ তুমি তেনেকৈ ঘুৰি ফুৰিব লাগিব and shall get your scanty food by boring and boring and boring all day in the hard dry wood. আৰু তোমাৰ অকণমান খাদ্য এটা চৰাই বুলি ক'লে চৰাইনো কিমান খাদ্য খায় বেছিটো নাখায় গতিকে কি বুলি কৈছে তোমাৰ সেই অকণমান খাদ্য তুমি পাবৰ কাৰণে কি কৰি ফুৰিব লাগিব গোটেই দিনটো all day in the hard dry wood গোটেই দিনটো শুকান গছবিলাকত কাঠবোৰত তুমি কুটি কুটি boring মানে কুটা গাত কৰা এই বাহৈ টুকা চৰাই বা কাঠৰুকা চৰাই বুলি কয় সেই চৰাইটো যে গছবিলাকত এনেকৈ কুটি কুটি লৈ পিনি যে খাদ্য উলিয়ায় যে খায় গতিকে সেই কৈছে যে তুমি তেনেকৈ কাঠত কুটি কুটি লৈ পিনি কি কৰিব লাগিব গাত কৰি কৰি তুমি তোমাৰ সেই স্কেন্টি ফুডকণ অকণমান খাদ্যকণ তুমি বিচাৰি ফুৰিব লাগিব তেনেকৈ বুলি ক'লে then up she went through the chimney never speaking a word and out of the top flew a woodpecker for she was changed to a bird. তাৰপিছত কি হ'ল then up she went through the chimney. তাৰপিছত কি হেবলি কোৱাৰ লগে লগে কি হ'ল চিমনি মানে গম পাইছা না জুই ধোঁৱা যাবৰ কাৰণে মানুহৰ ঘৰত যে চিমনি থাকে গতিকে চিমনিতে কি হ'ল গুচি গ'ল সেই মহিলাগৰাকী নেভাৰ স্পিকিং এ ৱৰ্ড আৰু কোনো দিনে তেখেতে আৰু এটা শব্দ ক'ব নোৱাৰা হৈ পৰিলে কাৰণ তেখেত মানুহে হৈ থকা নাই চৰাইলৈ ৰূপান্তৰিত হ'ল গতিকে কথা ক'ব জানো পাৰিব মানুহেহে কথা ক'ব চৰাইটো কথা ক'ব নোৱাৰে হয়নে নহয় গতিকে কি হ'ল তেখেতে আৰু কোনো দিনে আৰু সেই মহিলাগৰাকীয়ে কথা ক'ব নোৱাৰিলে and out of the top flew a woodpecker for she was changed to a bird. আৰু কি হ'ল দেখা পোৱা গ'ল যে woodpecker হয় কাঠৰুকা চৰাই হৈ লৈ পিনি বাহৈ টুকা চৰাই হৈ লৈ পিনি তাই সেই ওপৰেদি উৰা মাৰিছে for she was changed to a bird যিহেতু তেখেতক এটা চৰাইলৈ পৰিৱৰ্তন কৰি দিয়া হ'ল তাৰমানে সেই Saint Peter কাৰ্জ দিলে অভিশাপ দিলে আৰু অভিশাপ দিয়াৰ কাৰণে কি হৈ গ'ল এটা woodpecker চৰাইলৈ ৰূপান্তৰিত হৈ গৈছিলে তাৰপিছত নেক্সট চাই যাবা she had a scarlet cape on her head and that was left the same but all the rest of her clothes were burned black as a coal in the flame. She had a scarlet cape on her head. Scarlet মানে হৈছে খুব উজ্জ্বল ৰঙাটোক scarlet বুলি কয় আৰু সেই যিগৰাকী মহিলা সেই মহিলা গৰাকীৰ মাথাত এটা টুপি এটা আছিল খুব উজ্জ্বল ৰঙা ৰঙৰ এটা টুপি পৰিধান কৰি আছিল সেই মহিলাগৰাকীয়ে and that was left the same. আৰু সেই যেতিয়া তেখেত চৰাইলৈ যে ৰূপান্তৰিত হ'ল বাহৈ টুকা চৰাই তোমালোকে নিশ্চয় দেখিছা মাথাটো ৰঙা আগতে টুপি পিন্ধি থকা আগতে লাগে দেখিছা না খুব ৰঙা উজ্জ্বল যে গতিকে সেই ৰঙা উজ্জ্বল টুপিটো থাকি গ'ল but all the rest of her clothes were burned black as a coal in the flame. কিন্তু বাকি তেখেতে যিখিনি কাপোৰ পৰিধান কৰি আছিলে সেই কাপোৰখিনি কিন্তু সবজন জুইত জ্বলি গ'ল পিনি যেন কোল হৈ গ'ল কয়লা হৈ গ'ল বা অঙা হৈ গ'ল অঙঠা হৈ গ'ল তেনেকুৱা গটা সম্পূৰ্ণৰূপে কলা হৈ গ'ল কিন্তু তেখেতে যিটো মূৰত উজ্জ্বল ৰঙৰ যিটো টুপি পৰিধান কৰি আছিলে হেতু কিন্তু থাকি গ'ল গতিকে ইয়াৰ পৰা আমি ক'ব পাৰো যে এই কাহিনীটো মানে বাহৈ টুকা চৰাই কেনেকৈ যে সৃষ্টি হৈছিলে হেতু আৰু ঠিক আছে and every country schoolboy has seen her in the wood where she lives in the trees till this very day boring and boring for food. আৰু কি হ'ল and every country schoolboy প্ৰত্যেকখন দেশৰ schoolboy স্কুললৈ যোৱা লৰাবোৰে has seen her in the wood তেখেতৰ তাইক মানে সেই চৰাইজনীৰ কথা কৈছে বাহৈ টুকা চৰাই চৰাইজনীক উড তাৰমানে হাবি জংঘলত দেখিবলৈ পায় বা দেখিছে where she lives in the trees till this very day য'ত সেই চৰাইজনীয়ে সেই তেতিয়াৰ পৰাই সেই পাৰ্টিকুলাৰ দিনটোৰ পৰা যিদিনা
চেইণ্ট পিটাৰে অভিশাপ দিছিলে আৰু তাই যে বাঢ়ৈ থকা চৰাইলৈ ৰূপান্তৰিত হৈছিলে সেইদিনাখনিৰ পৰাই সেই গছবোৰতে তাইয়ে বাস কৰি থাকে বৰিং এণ্ড বৰিং ফৰ ফুড আৰু খাদ্যৰ বাবে কি কৰি ফুৰে বৰিং এই গছবিলাকে কুটি কুটি ফুৰে গতিকে আমি আশা কৰিছোঁ তোমালোকে কবিতাটো ভালদৰে বুজি পালা বুলি আৰু তোমালোকে এই যিখিনি গ্লছাৰী বুলি শব্দ অৰ্থ দিছে লিজেণ্ড অল্ড ট্ৰেডিশ্যনেল ষ্টৰী চেইণ্ট পিটাৰ এণ্ড এপ'ষ্টল অফ খ্ৰীষ্ট প্ৰভোক মেক এংগ্ৰি এই শব্দ অৰ্থবোৰ চাবা কাৰণ তোমালোকৰ পৰীক্ষাত শব্দ অৰ্থৰো লিখিবলৈ আহে মিনিংবোৰ ইংলিছতে গতিকে তোমালোকে চাবা তো ইমানেই আছিলে যদিহে ভিডিঅ'টো ভাল লাগিলে লাইক কৰি দিবা আৰু বন্ধুবৰ্গলৈ শ্বেয়াৰ কৰি দিবলৈ নাপাহৰিবা ধন্যবাদ